নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ কাৰ্ডামম অৰ্থাৎ ইলাচিৰ স্বাস্থ্য লাভৰ ওপৰত এটি ভিডিঅ'। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। ভাৰতীয় আহাৰত ইলাচিৰ ব্যৱহাৰ অতি প্ৰাচীন কালৰ পৰা কৰি অহা হৈছে। বিভিন্ন ধৰণৰ ভাৰতীয় খাদ্য সম্ভাৰ যেনে ব্যঞ্জন, পোলাও, বিৰিয়ানী, বিভিন্ন প্ৰকাৰৰ মিঠাই আদিত সোৱাদ আৰু সুগন্ধ বৃদ্ধিৰ ক্ষেত্ৰত ইলাচিৰ এক বিশেষ স্থান আছে। ই খাদ্যত সোৱাদ আৰু সুগন্ধ বৃদ্ধিৰ লগতে স্বাস্থ্যবৰ্ধক গুণেৰেও সমৃদ্ধ। ভাৰতৰ বিশেষকৈ কৰ্ণাটক, তামিলনাডু, কেৰেলা আদিত ইলাচিৰ খেতি পৰ্যাপ্ত পৰিমাণে কৰা হয়। কাৰ্ডামম অৰ্থাৎ ইলাচিত কেলছিয়াম, মেগনেছিয়াম, আইৰণ, কপাৰ, নিয়াচিন, ৰাইবোফ্লেভিন, মেংগানিছ, পটেছিয়াম, ছালফাৰ আদিৰ দৰে খনিজ পদাৰ্থ যথেষ্ট পৰিমাণে পোৱা যায়। ই দুই প্ৰকাৰৰ থাকে, সৰু আৰু ডাঙৰ। সৰুবিধৰ ৰং সেউজীয়া আৰু ডাঙৰবিধৰ ৰং ক'লা থাকে। ইলাচিক খাদ্যত মছলা হিচাপে ব্যৱহাৰ কৰাৰ লগতে মাউথ ফ্ৰেছনাৰ হিচাপেও ব্যৱহাৰ কৰা হয়। দুই এটা ইলাচিৰ বীজ দাঁতেৰে চোবালে মুখৰ ভিতৰৰ বেক্টেৰিয়া নাইকিয়া কৰাৰ লগতে ই মুখৰ দুৰ্গন্ধও উপশম কৰে। এনে ক্ষেত্ৰত ইলাচিৰে তৈয়াৰী চাহ বেছি লাভদায়ক। দৈনিক আহাৰৰ সৈতে ইয়াৰ বীজ অথবা পাউডাৰ সেৱন কৰিলে গেষ্ট ইণ্টাষ্টাইনৰ দৰে সমস্যা যেনে কব্ছ, এচিডিটি, বমি, ভোক নলগা আদি দূৰ হয় আৰু খাদ্য ভালদৰে পাচনত সহায় কৰি ওজন কম কৰে আৰু ভোক বৃদ্ধি কৰে। শৰীৰৰ অতিৰিক্ত ওজন কমোৱাৰ ক্ষেত্ৰত ইলাচিৰে তৈয়াৰী চাহ লাভদায়ক। ইলাচিত পোৱা মেগনেছিয়ামে এনজাইমক জাগ্ৰত কৰি ফ্ৰী ৰেডিকেলছ দূৰ কৰে আৰু ইয়াৰ জৰিয়তে হ'ব পৰা বিভিন্ন ধৰণৰ কেঞ্চাৰ ৰোগৰ সম্ভাৱনা দূৰ হয়। ইয়াত পৰ্যাপ্ত পৰিমাণে পোৱা আইৰণ, কপাৰ আদি খনিজ পদাৰ্থই শৰীৰত তেজৰ অভাৱৰ ফলত হোৱা এনিমিয়া তথা ৰক্তহীনতাৰ ৰোগ দূৰ কৰে। এনে ক্ষেত্ৰত সদায় ৰাতি শোৱাৰ আগত এগিলাচ কুহুমীয়া গৰম গাখীৰৰ সৈতে এচামুচ ইলাচি আৰু হালধি পাউডাৰ মিহলাই সেৱন কৰাটো লাভদায়ক। ইলাচিত পোৱা এণ্টিঅক্সিডেণ্ট গুণে শৰীৰৰ পৰা লেতেৰা টক্সিন বাহিৰলৈ উলিয়াই দি শৰীৰ ডিটক্স কৰি ৰাখে আৰু আমাৰ চকুৰ দৃষ্টিশক্তি ভালে ৰাখে। সদায় ৰাতি শোৱাৰ আগত দুই এটা ইলাচি খাই এগিলাচ কুহুমীয়া গৰম পানী সেৱন কৰিলে ই চুলি সৰা কম কৰাৰ লগতে মগজু শান্ত কৰি ইয়াৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে আৰু ভাল টোপনি অহাটো সহায় কৰে। ইলাচি সেৱনে অস্থমা দূৰ কৰাৰ লগতে শৰীৰত ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰে। কিন্তু গৰ্ভৱতী মহিলাই ইলাচি সেৱন কৰিলে গৰ্ভপাত হোৱাৰ ভয় থাকে। দীৰ্ঘ সময় ধৰি অৰ্থাৎ কেইবা মাহ বা বছৰ পৰ্যন্ত ইলাচি সেৱন কৰিলে শৰীৰত এলাৰ্জিৰ সৃষ্টি হ'ব পাৰে।